নমস্কাৰ বন্ধু বান্ধৱীসকল টিপডে স্ক্ৰাইবছ ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই ডিছকাছ কৰিবলৈ ওলাইছোঁ আপোনালোকৰ যোৱাকালি হৈ যোৱা 21 তাৰিখে হৈ যোৱা আছাম ছেক্ৰেটাৰিয়েট জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ ৰিটেন এক্সামৰ যিখিনি ইংলিছ পাৰ্ট আছিলে ইংলিছ পাৰ্টৰ মই 50টা MCQ ইয়াতে ডিছকাছ কৰিম আই হোপ প্ৰশ্ন উত্তৰকেইটাৰ পৰা আপোনালোকে অলপ হ'লেও উপকৃত হ'ব পাৰিব লগতে জনাব খুজিছোঁ যে বন্ধু বান্ধৱীসকল মই এই গোটেই MCQ কেইটা সম্পূৰ্ণ নিজৰ চিন্তা চৰ্চাৰে প্ৰস্তুত কৰি উলিয়াইছোঁ সো আপোনালোকৰ কিছুমান দুই এটা এনসাৰ আপোনালোকৰ সৈতে হয়তো নিমিলিব পাৰে সো আপোনালোকৰ যদি কিবা ডাউট থাকে কিবা আপোনালোকৰ নিজা যুক্তি থাকে তেন্তে প্লিজ কমেন্ট বক্সত জনাব কাৰণ মই নিজেও নেভাবো যে মই সম্পূৰ্ণ ৰাইট হ'ব পাৰো হয়তো দুই এটা ভুল হ'ব পাৰে সো কাইন্ডলি খিনি এডজাস্ট কৰিব সো তেন্তে আহক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ সো বন্ধু বান্ধৱীসকল মোৰ হাতত যিখন সিৰিজ আছে সেইখন হৈছে সি সিৰিজ আপোনালোকৰ বেলেগ সিৰিজ হ'ব পাৰে সো সেই হিচাপে কোৱেশ্চন কেইটা অলপ নাম্বাৰ কেইটা বেলেগ হ'ব পাৰে হেতু কাইন্ডলি এডজাস্ট কৰি ল'ব সো আমাৰ ইংলিছৰ প্ৰথমতে কোৱেশ্চন আহিছিলে কম্প্ৰিহেনশন টাইপৰ ঠিক আছে এটা পেছেজ দি আছিলে পেছেজৰ পৰা আপোনালোকক 10টা কোৱেশ্চন সোধা হৈছিলে আৰু সেইকেইটা এনসাৰ কৰিব দিছিলে আৰু পেছেজটো মূলতে কিহৰ ওপৰত আছিলে 1900 তথা 20ৰ চেঞ্চুৰীত আমাৰ ঘৰৰ ওপৰত ভিত্তি কৰি আসলে কেইটামান ধাৰণা দাঙি ধৰিছিলে তেতিয়া সচেতন মহলে কেনেকুৱা ধৰণৰ মানে পাৰ্সপেক্টিভ দাঙি ধৰিছিলে ঘৰৰ ওপৰত আৰু লগতে নাৰীৰ স্বাধীনতা নাৰীৰ বন্দিত্ব আৰু সেই সময়ৰ ফেমিনিষ্ট চিন্তাধাৰাবিলাকৰ কথা অকমান কোৱা হৈছে লগতে কৰোনাৰ ওপৰতো অকমান কথা কোৱা হৈছে শেষৰ ফালে সো মই ইমানবোৰ ডিটেইলছত নকওঁ বন্ধু বান্ধৱীসকল কাৰণ আপোনালোকে জানে অলৰেডি পঢ়িছে নিশ্চয় মই ডাইৰেক্ট কোৱেশ্চন কেইটা এনসাৰ কেইটা কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সো ফ্ৰেন্ডস কোৱেশ্চন নম্বৰ 151 টু চাব ফাৰ্স্ট কোৱেশ্চন টু কি সুধিছে এই পেছেজটোৰ পৰা হোৱাট ডু ইউ থিংক ইজ দ্য থিম অফ দিস পেছেজ সো এই পেছেজটোৰ যেটো মূল ভাব হেতু সুধিছে ঠিক আছে কি মূল ভাব মানে দেখুৱাইছে এই পেছেজটোৱে কোনটো মূল ভাবৰ আক্ষেপে গোটেই মানে পেছেজটো ঘূৰি আছে হেতু আমাক সুধিছে ঠিক আছে সো আমাৰ এনসাৰটো কি হ'ব পাৰে মূল ভাবটো কি হ'ব পাৰে এই পেছেজটো সো এই গোটেই পেছেজটোত একচুয়ালি যিমান বিলাক ভিউ দাঙি ধৰা হৈছে সম্পূৰ্ণ ঘৰৰ ওপৰত দাঙি ধৰা হৈছে ঠিক আছে 1900-20 শতাব্দীত আমাৰ ঘৰৰ যিবিলাক বৈশিষ্ট্য সিগনিফিকেন্স আছিলে সো আটাইবিলাকে ঘৰৰ আগে পিছে ঘূৰি থকা দেখাইছে সো এইটোৱে হ'ব কাৰেক্ট এনসাৰ ঠিক আছে significance of home এইটোৱে কাৰেক্ট থিম হ'ব এই পেছেজটো next question to sabo style at home decor house and garden etc are names of key books on domestic comfort magazines on home decor home decoration magazines books on home decoration so etu to easy question ebilak ki asile style at home decor house and garden ebilak home decoration magazine asile thik ase option C hobo correct answer next question number 153 why do you think the home came to have a morally elevated status from 19th century onwards so এই কোৱেশ্চনটোৰ এনসাৰ কোনটো হ'ব পাৰে option C because the home became the world of the true self in opposition to the artificial public sphere ঠিক আছে next question number 154 what is the romantic view of home that Hannah Arendt opposes so Hannah Arendt এগৰাকী ব্যক্তিৰ কথা এই পেছেজটোত উল্লেখ আছে তেখেতে কোনটো romantic view মানে অপোজ কৰিছিলে প্ৰতিবাদ কৰিছিলে ঘৰৰ ওপৰত হেতু সুধিছে সো হেতু কি হ'ব অপশন A ঠিক আছে that the home is a safe and secure space from the harsh world outside ঠিক আছে next আগবাঢ়িছো question number 155 what was the notion of the home for ancient Greeks so ancient Greek বিলাকে গ্ৰীক দেশৰ নাগৰিক বিলাকে ঘৰৰ মানে ওপৰত কি ভাবধাৰা প্ৰকাশ কৰিছিলে বা ঘৰৰ সিগনিফিকেন্সৰ ওপৰত কেনেকুৱা ধৰণৰ মন্তব্য ৰাখিছিলে সো এটোৰ কাৰেক্ট আনসাৰ কি হ'ব অপশন C
A space where one accomplishes the physical labor of sustaining the human body and of reproducing the human species. ঠিক আছে, এনেকুৱা ধৰণৰ ভাৱধাৰা ৰাখিছিলে ঘৰৰ প্ৰতি এনচিয়েণ্ট গ্ৰীকসকলে। 156 question, why do you think Erendit opposes the romantic view of home? So Erendite romantic view of home to কিয় oppose কৰিছিলে হেতু হৰিছে, ঠিক আছে, because she was a feminist. She did not like that it was the only space where one could express one's true identity. She viewed the private sphere as entirely deprived of freedom. So option C হ'ব correct answer, কাৰণ তেখেতে যিবিলাক উইমেন বিলাকক যে ঘৰৰ ভিতৰত সকলোতকৈ সেফ আৰু নিজৰ আইডেন্টিটি ভালকে প্ৰুভ কৰিব পাৰে বুলি কৈছিলে, হেতু একচুয়ালি এৰেণ্ডিতে হেতু উল্টাকে ভাবিছিলে। তেওঁ ভাবিছিলে যে নাৰীবিলাকক একচুয়ালি ঘৰৰ ভিতৰত ৰাখি পেলাই তেওঁলোকৰ স্বাধীনতাৰ পৰা তেওঁলোকক ডিপ্ৰাইভ কৰা হৈছিলে, ঠিক আছে। এক ধৰণৰ ফেমিনিষ্ট চিন্তাধাৰা আছিলে একচুয়ালি এৰেণ্ডিত। 157 কুৱেশ্যনটো চাওঁ, why does the feminist denounce home? So feminist বিলাকে আমাৰ ঘৰৰ যিবিলাক ভাৱধাৰা ৰাখিছিলে তেতিয়া সচেতন নহ'লে হেতু কিয় ডিনাউন্স কৰিছিলে, মানে উপেক্ষা কৰিছিলে, ঠিক আছে। ফেমিনিষ্ট মানে নাৰীবাদী চিন্তাধাৰা যিবিলাক ব্যক্তি আছিলে, সাহিত্যিক আছিলে বিভিন্ন ধৰণৰ, চ' তেখেতসকলৰ কথা কোৱা হৈছে। চ' তেওঁলোকে কিয় ঘৰৰ যিটো তেতিয়াৰ ঘৰৰ ওপৰত যিটো পাৰ্সপেক্টিভছ দিছিলে তেতিয়াৰ সচেতন নহ'লে হেতু কিয় ডিনাউন্স কৰিছিলে ফেমিনিষ্টসকলে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি, ঠিক আছে। Because they believe that the home is a place of oppression and raw power. কাৰণ তেওঁলোকে ভাবিছিল যে ঘৰত থকা সকলে সদায় অপ্ৰেছড হৈছিলে, ঠিক আছে, শোষিত হৈছিলে, শোষণ কৰিছিলে তেওঁলোকক বাহিৰৰ মানুহবিলাকে, ঠিক আছে। 158 question to চাওঁ, which among the following about Emily Dickinson is significant for this passage? So Emily Dickinsonৰ বিষয়ে যিবিলাকে যোনে ইংলিছ মেজৰ পঢ়িছে গ্ৰেজুৱেশ্যনত তেওঁলোকে ভালদৰে জানিব এমিলি ডিকিনছনৰ বিষয়ে। 1800 শতিকাৰ এগৰাকী বিশিষ্ট কবি আছিলে, পয়েট আছিলে এমিলি ডিকিনছন, বহুত পপুলাৰ আছিলে আৰু তেখেত এগৰাকী ফেমিনিষ্ট ৰাইটাৰ আছিলে, ঠিক আছে। চ' তেখেতৰ এই পঢ়াটোত এই পেছেজটোত ছিগনিফিকেন্স কি আছে, চ' সেইটো সুধিছে। চ' এইটো হ'ব কাৰেক্ট এনচাৰ। She remained confined in her house as a recluse for the last 15 years of her life. So এমিলি ডিকিনছনে তেখেতৰ জীৱনৰ অন্তিম 15 বছৰ ঘৰতে অকলে মানে কটাইছিলে, ছ'চিয়েল কণ্টেক্ট এভইড কৰি পেলাই। চ' সেইটোৰ বাবে একচুৱেলি এই পেছেজটোত তেখেতৰ ছিগনিফিকেণ্টটো দেখা পোৱা যায়। নেক্সট কুৱেশ্যন নম্বৰ 159, হোৱাট ডাজ দ্য ৱৰ্ড ৰিক্লুজ মিন ইন দিছ পেছেজ? চ' ৰিক্লুজ মানে কি বুজায় একচুৱেলি? অপশ্যন এ, লিভিং এ চলিটাৰী লাইফ এণ্ড এভইডিং আদাৰ পিপল, ঠিক আছে, অকলে অকলে থকা আৰু বেলেগ মানুহৰ লগত কণ্টেক্ট এভইড কৰি থকাটোৱে একচুৱেলি ৰিক্লুজ বুজায়। লাষ্ট কুৱেশ্যনটো কি সুধিছে কম্প্ৰিহেনশ্যনটো, হোৱাট হেজ দ্য মান্থছ অফ কৰোণা কনফাইনমেণ্ট টট আছ? চ' আমি কৰোণা লকডাউনৰ সময়ত আমি ঘৰত যেনেদৰে থাকিব লগা হৈছে, চ' সেইটোৰ পৰা আমি কি শিক্ষা পালোঁ? চ' অপশ্যন এ হ'ব কাৰেক্ট এনচাৰ, দ্য হোম ইজ ট্ৰুলি এ ছিকিউৰ্ড স্পেচ, ঠিক আছে। চ' এইকেইটাই আছিলে এই পেছেজটোৰ কুৱেশ্যন। আই হোপ কুৱেশ্যন এনচাৰকেইটা আপোনালোকে বুজি পাইছে। নেক্সট কুৱেশ্যন আহিছিলে এনেকুৱা ধৰণৰ, কাৰেক্ট দ্য গিভেন চেণ্টেন্সেছ ইফ নেচেচাৰী। কেইটামান চেণ্টেন্স দিছিলে আৰু তাৰ বিপৰীতে কেইটামান অপশ্যন দিছিলে। যদি চেণ্টেন্সটো ৰং আছে তেতিয়া কাৰেক্ট কৰিব দিছিলে আৰু যদি ৰং নাথাকে তেতিয়াহ'লে এজ ইট ইজ ৰাখিব লাগিব, ঠিক আছে। চ' ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছিলে 161, দেৰ ইজ ন' প্লেচ ইন দ্য কম্পাৰ্টমেণ্ট। চ' এইটো চেণ্টেন্স কাৰেকশ্যনৰ দৰকাৰ আছে নেকি নে কাৰেক্টে আছে? চ' এই কুৱেশ্যনটো একচুৱেলি কাৰেক্ট ফৰ্মটো হ'ব লাগে অপশ্যন বি, ঠিক আছে, দেৰ ইজ ন' ৰুম ইন দ্য কম্পাৰ্টমেণ্ট। কম্পাৰ্টমেণ্ট মানে জানে আপোনালোকে কোঠালি বুলি কয়। চ' কোঠালিৰ লগত একচুৱেলি ন' প্লেচটো মানে চুইটেবল নহয়, ন' ৰুমটো একচুৱেলি জেনেৰেলি ইউজ হয়, ঠিক আছে। চ' এইটো হ'ব কাৰেক্ট এনচাৰ।
কাৰেক্ট ফৰ্মটো এইটো হ'ব there is no room in the compartment there is no place নহয় ঠিক আছে তাৰপিছত নেক্সটটো আছে my spectacle is new so বন্ধু বান্ধৱীসকল এই কুৱেশ্যনটো একচুৱেলি অলপ কনফিউজন আছে মোৰ হিচাপত এই কুৱেশ্যনটো অপশ্যন চি হ'ব both A and B ঠিক আছে কিয় হ'ব কাৰণ স্পেক্টেকল একচুৱেলি আমি স্পেক্টেকল ইজ নিউ ব্যৱহাৰ কৰিব পাৰোঁ নাইবা স্পেক্টেকলছ আৰ নিউ আমি ক'লেও সেইটো ভুল বুলি একচুৱেলি ধৰা নহয় ঠিক আছে কাৰণ স্পেক্টেকলছ আমি স্পেক্টেকল আৰু স্পেক্টেকলছ একচুৱেলি দুটা বেলেগ শব্দ নহয় স্পেক্টেকল এটা স্পেক্টেকল আচলতে নিজে এটা প্লুৰেল ফৰ্ম বুজায় গতিকে তাৰ লগত আমি এছ নিদিলেও সেইটো একচুৱেলি প্লুৰেলে বুজায় ঠিক আছে চ' তাৰ লগত আমি ইজ ব্যৱহাৰ কৰিব পাৰোঁ নাইবা যদি আমি আৰো দিওঁ তেতিয়াও কিন্তু আমাৰ ভুল নহয় কাৰণ আমি স্পেক্টেকলছো আমি লিখোতে চ' এইটো সম্ভৱতঃ both A and B হ'ব লাগে যদি আপোনালোকৰ কিবা নিজা মতামত আছে তেন্তে প্লিজ কমেণ্ট বক্সত দাঙি ধৰিব এইটো অকণমান কনফিউজ আছে 163 টো চাব ইট ইজ মাই ফ্ৰেণ্ডছ কিশোৰছ বাইক চ' এইটোৰ কাৰেক্ট ফৰ্মটো কি হ'ব অপশ্যন বি ইট ইজ মাই ফ্ৰেণ্ড কিশোৰছ বাইক ঠিক আছে এইটো হ'ব লাগিব কাৰেক্ট ফৰ্ম ইট ইজ মাই ফ্ৰেণ্ডছ নহয় এপষ্ট্ৰফি এছটো নালাগে ইয়াতে নেক্সট কুৱেশ্যন নম্বৰ 164 টো চাব দেয়াৰ ইজ এ চাৰ্টেন প্ৰাউড ইন হিজ মেনাৰ চ' এইটো চেণ্টেন্সৰ কাৰেক্ট ফৰ্মত দিয়া নাই মেনাৰৰ ক্ষেত্ৰত একচুৱেলি প্ৰাউড শব্দটো ইউজ নহয় ঠিক আছে যেহেতু এইটো মেনাৰৰ লগত জড়িত এটা চেণ্টেন্স কৈছে দেয়াৰ ইজ চাৰ্টেন প্ৰাইড হ'ব লাগিব ঠিক আছে অপশ্যন এটো হ'ব কাৰেক্ট ফৰ্ম চাৰ্টেন প্ৰাউড নহয় ঠিক আছে ইয়াতে প্ৰাইড শব্দটো একচুৱেলি মেনাৰৰ লগত যেতিয়া প্ৰাইড আমি ইউজ কৰোঁ তেতিয়া একচুৱেলি অহংকাৰী বা গৌৰৱী বুলি ক'ব পাৰে আপোনালোকে আৰু প্ৰাউড বুলি ক'লে আমি যেটো আমাৰ গৌৰৱ কৰোঁ কাৰোবাৰ ওপৰত কিবা হেৰিৰ ওপৰত সাকসেছৰ ওপৰত চ' সেইটো প্ৰাউড বুলি কয় ঠিক আছে প্ৰাউড এটা এডজেক্টিভ হয় চ' এইটো অলপমান ডিফাৰেঞ্চ আছে চ' ইয়াতে মেনাৰৰ ক্ষেত্ৰত হোৱাৰ বাবে এইটো চাৰ্টেন প্ৰাইড হ'ব লাগিব ঠিক আছে অপশ্যন এটো হ'ব কাৰেক্ট ফৰ্ম নেক্সট 165 টো চাব দেয়াৰ আৰ মেনি ৱৰ্কছ ডেট আই হেভ টু ডু চ' এইটোতো ইজি আপোনালোকে এনেকুৱা ধৰণৰ পাই আহিছে চ' দেয়াৰ আৰ মেনি ৱৰ্কছ ডেট there is a lot of works ঠিক আছে there is a lot of work হ'ব এইটো there are many works নহয় ঠিক আছে আমি a lot of work ইউজ কৰোঁ এইবিলাক চেণ্টেন্সত ঠিক আছে there is a lot of work that I have to do so এইটো অপশ্যন চি টো হ'ব কাৰেক্ট ফৰ্ম next question number 166 history have been taught by 3 professors so এইটো কাৰেক্ট ফৰ্মটো কি হ'ব so ইয়াতে কাৰেক্ট ফৰ্মটো হ'ব অপশ্যন এ ঠিক আছে হিষ্ট্ৰী হেজ বিন টট বাই 3 প্ৰফেচাৰ্ছ অপশ্যন এটো হ'ব কাৰেক্ট ফৰ্ম কিয় হ'ব কাৰণ হিষ্ট্ৰী এটা সিঙ্গুলাৰ নাউন ঠিক আছে হিষ্ট্ৰীৰ লগত হেভ নহ'ব ঠিক আছে আৰু হেভ বিন টট হিষ্ট্ৰীৰ লগত হেভ কেতিয়াও নহয় কাৰণ হিষ্ট্ৰী এটা সিঙ্গুলাৰ নাউন ঠিক আছে সিঙ্গুলাৰ নাউনৰ লগত হেজ বহে আমাৰ ঠিক আছে So history has been taught by 3 professors. It will be correct form. Next 167 to sabo. Diabetes are common among 40 plus people. So it is easy question. Diabetes actually 40 plus people or major common hai. ठीक है से? So diabetes each hobo itu. ठीक है से? Diabetes R নহয় is of option B to have correct form diabetes is common among 40 plus people next when 168 the police officer gave me an information so itur correct form to have option C ঠিক আছে the police sorry option B the police officer gave me a piece of information ঠিক আছে এটো হ'ব correct form কিয় ন বন্ধুবান্ধৱ হ'ল ইনফৰমেশ্যন একচুৱেলি এটা আনকাউণ্টেবল নাউন হয় ইনফৰমেশ্যন আমি গণিব নোৱাৰোঁ সংখ্যাত্মক বস্তু নহয় ঠিক আছে চ' সেইটো যদি আমি জেনেৰেলি গেভ মি এন ইনফৰমেশ্যন কওঁ সেইটো একচুৱেলি ঠিক নহয় চুইটেবল নহয় যেতিয়া আমি পিচ অফ ইনফৰমেশ্যন ক'ম তেতিয়া সেইটো একুৰেট হয় ঠিক আছে চ' এইটো হ'ব কাৰেক্ট ফৰ্ম এ পিচ অফ ইনফৰমেশ্যন
Next, question number 169. The furnitures in the room are beautiful. Again, বন্ধু বান্ধৱীসকল এইটো furnitures আকৌ দিছে. So furnitures actually plural form of furniture হয়, ঠিক আছে? Actually furnitures আমি নিলিখো কেতিয়াও, furniture plural form of furniture হয়. Furniture plural form furniture হয়, ঠিক আছে? S আমি এক্সট্ৰাকে নিলিখো. So ইয়াতে লগতে furniture to actually এটা collective word হয়, ঠিক আছে? আমাৰ suppose 2-3খন চেয়াৰ মিলি পেলাই বা এখন 2খন বিছনা মিলি পেলাই আমি গোটেইখিনিকে এটা ফাৰ্নিচাৰ বুলি কওঁ, ঠিক আছে? Set of collection of furnitures is actually a furniture. So হেতুক আমি ইয়াতে অপশন বি টোৰে আমি কারেক্ট ফর্ম হিসাবে ইউজ কৰিব পাৰো, ঠিক আছে? The furniture in the room is beautiful. ইয়াতে আর দিয়াৰ আমাৰ প্ৰয়োজন নাই, ঠিক আছে? আৰু এস ফাৰ্নিচাৰ্স লিখা আমাৰ প্ৰয়োজন নাই। সো এটো হ'ব লাগিব কারেক্ট ফর্ম, ঠিক আছে? নেক্সট 172 চাব, হি ইজ দ্য ইয়ংগেষ্ট অফ দ্য টু ব্ৰাদাৰ্স। এটোতো ইজি, অপশন এটো হ'ব কারেক্ট, ঠিক আছে? দুজনৰ মাজত ইয়ংগেষ্ট এনেকুৱা ধৰণৰ কেতিয়াও নহয়, দুজনৰ মাজত আমি কম্পেয়াৰ কৰিলে আমি ইয়ংগাৰ ইউজ কৰিব লাগিব, ঠিক আছে? কম্পেয়াৰেটিভ ডিগ্ৰী, হি ইজ ইয়ংগাৰ অফ দ্য টু ব্ৰাদাৰ্স। সো আমাৰ এইখিনি আছিলে কারেক্ট সেন্টেন্সৰ। এতিয়া নেক্সট আগবাঢ়িম আমি কিছুমান ওয়ার্ডস অর ফ্রেজেস আমাক কিছুমান এড কৰিব দিছে ব্ল্যাঙ্কত, কারেক্ট কি হ'ব হেতু চাম আমি। সো আমাৰ 171 টো কি দিছে, হি ডেজ ইন হিজ এক্সাইটমেন্ট। সো ইয়াতে আমাৰ কারেক্ট ফ্রেজ কি বহুৱাব লাগিব, অপশন এ টো হ'ব কারেক্ট এনসার, ঠিক আছে? স্পিল দ্য বিনস। স্পিল দ্য বিনস কি হ'ব বন্ধু বান্ধৱীসকল, স্পিল দ্য বিনস মানে হৈছে সিক্ৰেট ৰিভিল কৰা, ঠিক আছে? কিছুমান ৰহস্য আমি ফাদিল কৰো যে, সো হেতুকে স্পিল দ্য বিনস বুলি কয়। সো হি স্পিল দ্য বিনস ইন হিজ এক্সাইটমেন্ট। তেও এক্সাইটমেন্টতে মানে কিছুমান তথ্য বা ৰহস্য ফাদিল কৰি পেলাইছে, ঠিক আছে? সো এনেকৈ আমি ইউজ কৰিম স্পিল দ্য বিনস। অপশন এ টো হ'ব কারেক্ট এনসার। Next 172, I had paid him very high for the function but looks like he is option B cutting corners, ঠিক আছে? Cutting corners মানে কম খৰচেৰে কাম চলোৱা, ঠিক আছে? সো ইয়াতে হ'ব cutting corners. He dash for the national team in 65 matches so far. So এটো easy question. Played is playing এটো হ'বই নোৱাৰে, has been playing ও নহয়, he has played, ঠিক আছে? He has played for the national team in 65 matches so far, ঠিক আছে? তেওঁ ৰাষ্ট্ৰীয় দলৰ হৈ এতিয়ালৈকে 65খন মেচ খেলিছে, ঠিক আছে? He has played আগৰ পৰাই খেলিব ধৰিছিলে আৰু এতিয়াও খেলি আছে, ঠিক আছে? প্ৰেজেন্ট ইনডেফিনিট, প্ৰেজেন্ট পাৰফেক্ট আমি ইউজ কৰিব লাগিব ইয়াতে, has played. 174, I won't be able to meet you next week. I dash in Delhi for a few days. So এটো easy question. Option A টো হ'ব correct আমাৰ answer. I will be staying in Delhi for a few days, ঠিক আছে? 175, the car broke down and we dash a taxi. So এটো correct option হ'ব B2, ঠিক আছে? had got to get মানে actually বন্ধু বান্ধৱীসকল obtain কৰা, ঠিক আছে? had got to get মানে obtain কৰা কিবা বস্তু। So এটো হ'ব correct answer. The car broke down and we had got to get a taxi, ঠিক আছে? 176, dash during the storm. So এটোৰ correct answer কি হ'ব, option D, ঠিক আছে? The fence collapsed during the storm. এটো হ'ব correct option. 177, the government has introduced dash. So the government has introduced a tax on children's clothes, ঠিক আছে? চিলড্ৰেনৰ এটা আমাৰ চাইল্ডৰ প্লুৰেল ফৰ্ম হয়, ঠিক আছে? চাইল্ডৰ প্লুৰেল ফৰ্মকে চিলড্ৰেন বুলি কয়। সো কিন্তু আমি ইয়াতে এপস্ট্ৰফি এছ লগাব লাগিব, যেনেকুৱা আমি চিলড্ৰেনছ ডে ইউজ কৰি। সো a tax on children's clothes, ঠিক আছে? চিলড্ৰেন ক্লথছ এনেকুৱা ধৰণৰ নহয় এতিয়াও।
Next 178 days the children awake. So etu ki hobo correct answer to etu hobo option A2 ঠিক আছে none of the children was awake option A2 hobo correct answer ঠিক আছে none of the কোৱাৰ লগে লগে বন্ধু বান্ধৱীসকল আমি প্ৰত্যেককে বুজাইছো ঠিক আছে none of the কোৱাৰ লগে লগে প্ৰতি এগৰাকী চিলড্ৰেনকে বুজাইছে সো এজনৰ বাবে ইয়াতে was হ'ব ঠিক আছে Next, question number 179. She is one of the few people, edu easy question. She is one of the few people, option A, who I look up to. ঠিক আছে to whom I look up নহয় বা I look up to এইবিলাক নহয় ঠিক আছে to she is one of the few people who I look up to. So option A হ'ব correct answer. 180. I first met Sheila on a beach. There's Goa. I later found out that she had been a singer and a dancer. So it will correct answer hobo option A. ঠিক আছে in Goa তাৰপিছত ইয়াতে হ'ব among other things ঠিক আছে so একেটা আছিলে phrases and idioms next question to চাও put the given sentences in order so আমাক কেইটামান sentence আমাক puzzle sentence দিছে jumble sentence উল্টা পুল্টাকে আমি হেতু proper sequence ত সজাব লাগে ঠিক আছে so question number 181 PQRS আমাক চাইতে part দিছে sentence ৰ উল্টা পুল্টা কৈ আমি proper sequence ত সজাব লাগে so 181 to আমি নিৰীক্ষণ কৰি পেলাই কোনটো হ'ব correct form option B ঠিক আছে আপোনালোকে চাব ভালদৰে option B টো হ'ব correct sequence ঠিক আছে QSPR কেনেকুৱা হ'ব there was no sense in the buildings where I had often visited my master and for a time worked as a child apprentice ঠিক আছে QSPR next 182 to চাব এটোৰ correct sequence টো কোনটো হ'ব option B ঠিক আছে SPRQ all the world's stage and all the men and women merely players they have their exits and entrances and one man in his time plays many parts ঠিক আছে এটো হ'ব correct form next 183 to চাব 183 টোৰ correct form কি হ'ব option C ঠিক আছে RQSP the English exploited the Indian farmers and the poor farmer pay very high taxes ঠিক আছে এনেকুৱা হ'ব correct form টো next 184 to চাওক এটোৰ correct form টো কি হ'ব option D ঠিক আছে option D PRSQ the high road was dry a lovely April sun was shining warmly but the snow was still lying in the ditches and in the woods so etu hobo correct form ঠিক আছে option D next 185 etur correct option sequence to কেনেকুৱা hobo option C ঠিক আছে SPRQ so কেনেকুৱা hobo sentence to the long winter night passed away imperceptibly and it was 5 o'clock in the morning before the company sat down to supper ঠিক আছে SPRQ so iketa asile pasta asile puzzle jumble sentence next question to ki hodise one word substitute ঠিক আছে আমাৰ one word substitute কেটামান hodisile so first to ki hodise 186 a handwriting that cannot be read so জিবিলাক handwriting আমি চিনাক্ত কৰিব নোৱাৰো বা পঢ়াৰ বাবে খুব অসুবিধা হয় চিনি পোৱাত সো হেতু কি বুলি কোৱা হয় illegible ঠিক আছে illegible a handwriting that cannot be read hetu কি কোৱা হয় illegible ঠিক আছে next চাব
এ পাৰ্চন হু স্পিক্স লেছ যিবিলাক মানুহে খুব কম কথা কয় তেওঁলোকক কি কয় ৰেটিচেণ্ট ঠিক আছে নেক্সট 188 এ প্ৰেক্টিচ অফ হেভিং মোৰ দেন ওৱান হাজবেণ্ড চ' এগৰাকীতকৈ অধিক হাজবেণ্ড থকা মাইকী মানুহবিলাকক কি বুলি কয় পলিগেমি ঠিক আছে তাৰ বিপৰীতে বন্ধু বান্ধৱীসকল এইটো জানি থওক যে এগৰাকীতকৈ বেছি ঘৈণীয়েক থকা মতা মানুহবিলাকক কি বুলি কয় পলিজিনি ঠিক আছে এই দুটা মনত ৰাখিব ভাইচ ভাৰ্চা নেক্সট কুৱেশ্যন নম্বৰ 189 টো চাব something that cannot be believed so something that cannot be believed or one word substitute কি হ'ব so এইটো হ'ব অপশ্যন সি ইনক্ৰেডিবল ঠিক আছে ইনক্ৰেডিবল হ'ব ওৱান ৱৰ্ড ছাবষ্টিটিউট সামথিং ডেট কেনট বি বিলিভ যেটো আমি চকুৰে কেতিয়াবা আমি কিছুমান আশ্চৰ্যজনক বস্তু দেখিলে যেটো আমি মানে ভাবো ইনক্ৰেডিবল সো হেতু মানে যেটো আমাৰ চকুৰে বিশ্বাস নহয় কেতিয়াও দেখিলে যে এনেকুৱা ধৰণৰ হ'ব পাৰে কেতিয়াবা সো হেতুকে একচুয়ালি ইনক্ৰেডিবল বুলি কয় ঠিক আছে সো নেক্সট 190 fear of confined places so friends এটো তো মই অলৰেডি মোৰ ভিডিওতে মই জনাইছো সো কোনোবা ঠেক ঠাইত মানে আবদ্ধ হৈ থকা যেটো ভয় ভাব হেতু কি কয় ক্লস্ট্ৰোফোবিয়া ঠিক আছে fear of confined places so হেতু কয় অপশ্যন এ ক্লস্ট্ৰোফোবিয়া ঠিক আছে সো আমাৰ লাষ্ট এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছিলে কেইটামান স্পেলিং দিছিলে স্পেলিং কেটা মানে কাৰেক্ট স্পেলিং কেটা বাছি উলিয়াব লাগে সো 191 টু এন্টাৰপ্ৰেনিয়ৰ কাৰেক্ট স্পেলিং টু কি হ'ব লাগে এন্টাৰপ্ৰেনিয়ৰৰ অপশ্যন সি ঠিক আছে এন্টাৰপ্ৰেনিয়ৰ অপশ্যন সি টু কাৰেক্ট হ'ব ঠিক আছে এন্টাৰপ্ৰেনিয়ৰ বুলি কয় একচুয়ালি 192 একুৱেন্টেন্সৰ কাৰেক্ট স্পেলিং টু কোনটো হ'ব অপশ্যন ডি ঠিক আছে ইয়াতে চাওক ডাবল সি আছে ডাবল কিউ আছে ইয়াতে ডাবল টি আছে ঠিক আছে সো এনেকুৱা নহয় স্পেলিং কাৰেক্ট স্পেলিং এটো হ'ব 193 এডাল্টাৰেটৰ কাৰেক্ট স্পেলিং কি হ'ব অপশ্যন এটোৱে হ'ব কাৰেক্ট স্পেলিং ঠিক আছে এডাল্টাৰেট নেক্সট 194 সোভাৰেনিটিৰ কাৰেক্ট স্পেলিং টু কি হ'ব অপশ্যন বি ঠিক আছে 195 এডভেন্টিচিয়াছ সো এডভেন্টিচিয়াছৰ কাৰেক্ট স্পেলিং টু কি হ'ব অপশ্যন বি ঠিক আছে এডভেন্টিচিয়াছ 196 কনসেনসাস অপশ্যন বি টু হ'ব কাৰেক্ট স্পেলিং কনসেনসাস ঠিক আছে 197 এফেকশনেলিটি নহয় এফেকশনেটলি সো এফেকশনেলিটি টু নহয় এফেকশনেটলি এটো স্পেলিং ৰং আছে এটো হ'ব কাৰেক্ট স্পেলিং ঠিক আছে এফেকশনেটলি এটো স্পেলিং ৰং ই ডাবল এফ ই হয় ঠিক আছে 198 সার্ভেইলেন্স সো এটো কোনটো হ'ব সার্ভেইলেন্স অপশ্যন সি ঠিক আছে সার্ভেইলেন্স ডাবল এল এটা আহিব ভি ই আই হয় ঠিক আছে 199 টেম্পারামেন্ট সো টেম্পারামেন্ট কারেক্ট স্পেলিং কোনটো হ'ব টেম্পারামেন্ট অপশ্যন বি ঠিক আছে আৰু 200 ফৰেনহাইট কোনটো হ'ব কারেক্ট স্পেলিং অপশ্যন এ ঠিক আছে সো আই হোপ বন্ধু বান্ধৱীসকল আপোনালোকৰ পৰীক্ষা ভালে হৈছে সো আশা কৰিছো ভিডিওটোৰ পৰা আপোনালোকে অলপ হলে উপকৃত হ'ব পাৰিছে আৰু যদি ভিডিওটো ভাল পায় তেন্তে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু কোনোবা নতুনকৈ আহিলে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সো ধন্যবাদ জয় অসম